ইতিহাস টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। নিখাৰ ভাগত চেঙাত ভয়ংকৰ ধুমুহাৰ তাণ্ডৱ আৰু ধুমুহাৰ ধ্বংসলীলাত কেইবাটাও বাসগৃহ তছনছ হৈ পৰা পৰিলক্ষিত হ'ল। এই মুহূৰ্তৰ সেই ডাঙৰ খবৰটো টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। নিশাৰ ভাগত ভয়ংকৰ ধুমুহা প্ৰকৃতিয়ে ল'লে ৰুষ্টৰূপ, প্ৰান্তে প্ৰান্তে ধ্বংসলীলা চলালে ধুমুহাই। প্ৰচণ্ড ধুমুহাত কথমপি প্ৰাণ ৰক্ষা পৰিছে বহুজন লোকৰ। চেঙাৰ বিভিন্ন প্ৰান্তত উভালি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ। প্ৰকাণ্ড গছ উভালি পৰাৰ বাবে যাতায়াত ব্যৱস্থা পৰ্যন্ত ব্যাহত হৈছে। বিদ্যুৎ সংযোগ কৰ্তন কৰি দিয়া হৈছে কেইবাটাও অঞ্চলত। কাছুমাৰা মহচৰা অঞ্চলত ধ্বংসলীলা চলালে ধুমুহাই। ভাঙিল কেইবাটাও বাসগৃহ, বিচ্ছিন্ন হৈ পৰিছে বিদ্যুৎ সংযোগ। বাসগৃহৰ ওপৰত ভাঙি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ। প্ৰকাণ্ড গছ বাগৰি পৰাৰ পাছতে এতিয়া কাছুমাৰা মহচৰা অঞ্চলৰ যাতায়াত ব্যৱস্থাও ব্যাহত হৈ পৰিছে, ৰাজপথ বন্দী হৈ পৰিছে। কেতবোৰ দৃশ্যাংশ আছে টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত দৃশ্যাংশসমূহ দেখুৱাইছোঁ। এক ভয়ংকৰ ধুমুহাই জোকাৰি গ'ল চেঙাৰ বিভিন্ন অঞ্চল। নগৰবেৰা চেঙাৰ বিভিন্ন অঞ্চল জোকাৰি যোৱা পৰিলক্ষিত হ'ল আৰু তেনে পৰিপ্ৰেক্ষিতত প্ৰকাণ্ড গছ উভালি পৰি কেইবাটাও বাসগৃহৰ ক্ষতিসাধন হৈছে। আৰু ঘৰৰ ভিতৰত শুই থকা বহু লোক আতংকিত হৈ পৰিল, কিয়নো পুৱতি নিশা আহিছিল এইজাক ধুমুহা আৰু এইজাক ধুমুহাই তছনছ কৰি গ'ল বিভিন্ন প্ৰান্ত। কেতবোৰ দৃশ্যাংশ টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ। নিশাৰ ভাগত ভয়ংকৰ ধুমুহা প্ৰান্তে প্ৰান্তে ধ্বংসলীলা চলিল আৰু তাৰ মাজতেই প্ৰকাণ্ড গছ উভালি পৰি কেইবাটাও বাসগৃহৰ ক্ষতিসাধন হোৱা পৰিলক্ষিত হ'ল। প্ৰকাণ্ড গছ উভালি পৰাৰ বাবে এতিয়া ৰাজপথ বন্দী হৈ পৰিছে, যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে। ধুমুহা হৈছে, ধুমুহাত আমাৰ যথেষ্ট ক্ষতিসাধন হৈছে, বহুতৰ ঘৰ দুৱাৰ ভাঙি গৈছে আৰু যিটো আমাৰ যাতায়াত ব্যৱস্থা সেইটো সম্পূৰ্ণ ক'বলৈ গ'লে বন্ধ হৈ গৈছে। কাৰণ কাছমাৰা বজাৰৰ পৰা যিখিনি পকী ৰাস্তা তাৰ পকী ৰাস্তাৰ পৰা প্ৰকাণ্ড গছঠছ বাগৰি পৰিছে আৰু ইয়াৰ ফলত আমাৰ বিদ্যুৎ ব্যৱস্থা ক'বলৈ গ'লে নাইকিয়া হৈ গৈছে, বহু ঠাইত তাৰ চাৰ ছিঙিছে। গতিকে আৰু এই যিখিনি ক্ষতিসাধন হৈছে সেইখিনি আৰু ফুলনি চৰকাৰে যদি কিবা পদক্ষেপ তাতে লয়। মানে প্ৰচণ্ড এটা প্ৰচণ্ড বতাহ আহি আছে, ধুমুহা হৈছে। এই ধুমুহাত আমাৰ ঘৰ বাৰী ৰাস্তা ঘাট আৰু গছ গছনি পৰি মানে একেবাৰে ই হৈ গৈছে, মানে বিচ্ছিন্ন হৈ গৈছে। আমাৰ ঘৰৰ মানে ঘৰৰ ওপৰত মানে গছ উভলি পৰি মানে ই হৈ গৈছে, ক্ষয় ক্ষতি বহুত হৈছে। এতিয়া ঘৰততো মানুহ আছিলেও যদিও মানে কোনোমতে কোনো ৰকমে প্ৰাণটো লৈ মানে বাচি আছে। আপোনালোকৰ বিদ্যুতৰ যোগাযোগ বিচ্ছিন্ন হৈছে? অঁ, আমালোকৰ ইয়াতে মানে মহচৰা কাছমৰা অঞ্চলত মানে বিদ্যুতৰ যোগাযোগ বহুত মানে বিচ্ছিন্ন হৈ গৈছে। এতিয়া ৰাস্তা ঘাটৰ মানে গাছ যিবিলাক পৰিছে মানে ডাঙৰ ডাঙৰ প্ৰকাণ্ড গাছ পৰি গৈছে। মানে প্ৰচণ্ড এটা